Mon manco. আপোনালোকে ভাগি নপৰিব মনত যদি আপোনালোকে দুৰ্বল হৈ দিয়ে কাইলৈ তাইৰ যেতিয়া সুস্থ হৈ উঠিব তেতিয়া মনে মনে তাইৰ দুখ পাব। এই ঘটনাটো দুৰ্ঘটনাটোৰ বিষয়ে আমাৰ অৱগত কৰিছিলে যে এগৰাকী মধ্যস্থ ছাত্ৰী কলেজলৈ গৈ থকা অৱস্থাতে কলেজৰ গেটৰ সন্মুখতে দুৰ্ঘটনাত পতিত হ'ল আৰু সেই কথা গম পাই মই তেখেতক কৈছিলোঁ যে মই মাস্কৰ পৰা ঘূৰি যাওঁতে তেখেতলোকৰ ওচৰত সোমাই যাম, যি সম্ভৱপৰ হয় আমাৰ ফালৰ পৰা নিশ্চয় সেই ছাত্ৰীগৰাকীৰ চিকিৎসাৰ বাবে যিমানটো সম্ভৱপৰ হয় আমি নিশ্চয় সহায় কৰিম। আৰু সেইধৰণে আমি গম পোৱাৰ লগে লগে তেখেতে যেতিয়া অৱগত কৰিছে আহি উপস্থিত হৈ কিছু আংশিকভাৱে হ'লেও কিঞ্চিত সহায় কৰিবলৈ চেষ্টা কৰিছোঁ আৰু প্ৰভু ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ খুব সোনকালে আৰোগ্য হৈ আহক। তাই এগৰাকী মেধাসম্পন্ন ছাত্ৰী আছিলে জানিবলৈ পাৰিছোঁ, দুখ পাইছোঁ, মনত দুখ লাগিছে যে তৎক্ষণাত হোৱা যি দুৰ্ঘটনা বাঞ্ছিত কৰা নাছিলোঁ। এতিয়া এটাই ভগৱানৰ ওচৰত প্ৰাৰ্থনা, ৰাইজৰ ওচৰত এটাই অনুৰোধ, সকলোৱে অকণমান যদি সহায় কৰে চিকিৎসাৰ ক্ষেত্ৰত বহুত পৰিয়ালটোৱে সকাহ পাব। সদায় স্কুললৈ যায় কলেজলৈ যায় দৌৰি আহি আমাৰ বেজিনে খবৰ দিছিল ডিব্ৰুগড়লৈ নি খা খবৰ কৰি থাকোঁতে তেহঁতে বজাতে কৈছে তেতিয়া ইহঁতৰ মানুহজন লগত গৈছে যে মানুহজনে কৈছে যে আজি 6টা বজাত বোলে অপাৰেশ্যনে কৰিব লাগে কিহৰ অপাৰেশ্যন বেনুৰ অপাৰেশ্যন কৰিব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।